কাইলৈৰ পৰা মাজুলীত উলহ মালহেৰে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাসলীলা আয়োজন হ'ব। গতিকে ভাবিলোঁ আপোনালোকক আজি নিমন্ত্ৰণ জনাওঁ, লগতে আপোনালোকক দেখাওঁ। এয়া চাওকচোন কি সুন্দৰভাৱে কেইজনমান যুৱকে বনাইছে আমাৰ গাঁৱত। আৰু কাইলৈ সম্পূৰ্ণ ৰাসলীলা আয়োজন হ'ব আৰু কি সুন্দৰ এক নান্দনিক দৃশ্য। গতিকে চাওক মোৰ ভিডিঅ'ৰ জৰিয়তে। আৰু আপোনালোকক ভাবিলোঁ নিমন্ত্ৰণ জনাওঁ। এয়া আমাৰ গাঁৱৰ সত্ৰৰ গেট আৰু এয়া সম্পূৰ্ণ আজি অখৰা চলি আছে। মই ভাবিলোঁ মোৰ ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখাওঁ আৰু অখৰা কৰি আছে। কাইলৈ সম্পূৰ্ণ ৰাসলীলা এয়া আয়োজন হ'ব। গতিকে মই ভাবিলোঁ আপোনালোকক দেখাওঁ। আৰু শ্ৰী শ্ৰী চামগুৰি সত্ৰ, দক্ষিণপাট সত্ৰ, আউনীআটী সত্ৰ, সকলো সত্ৰতেই পৰম্পৰাগতভাৱে এই শ্ৰীকৃষ্ণৰ ৰাসলীলা আয়োজন হ'ব। গতিকে সকলোৱে আহক মাজুলীলৈ। আৰু আপোনালোকক ভাবিলোঁ অকণমান মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাবৰ যত্ন কৰোঁ। লগতে যি উত্তৰ কমলাবলী সত্ৰৰ নান্দনিক দৃশ্য, হ্ৰদৰ মাজত শ্ৰীকৃষ্ণ আৰু ৰাধাৰ সৈতে যি নান্দনিক দৃশ্য, সেই নান্দনিক দৃশ্য মই ধৰি ৰাখিছোঁ আগৰ ভিডিঅ' আগৰ যোৱা বছৰত। গতিকে মই ভাবিলোঁ আপোনালোকক সেয়াও দেখাওঁ। আপোনালোকে চাওকচোন কি সুন্দৰ এক দৃশ্য মই ধৰি ৰাখিছিলোঁ, সেয়াও আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু আপোনালোক আহিব বুলি আশা কৰি আজিলৈ ভিডিঅ'টো মই আপোনালোকলৈ এৰি দিছোঁ। সকলোৱে চাব, লাইক কৰিব, কমেণ্ট কৰিব ভিডিঅ'খন।